পাঁচটামান বাজিছে সেইকাৰণে পোহৰটো ইমান ভাল হোৱা নাই গুড মৰ্ণিং এভৰিৱান গুড মৰ্ণিং কিয় ইমান ডাঙৰ হেড বুলি কিয় কৈছা নহয় ফাৰ্ষ্ট গ্ৰিটিংটো সদায় গুড মৰ্ণিং হ'ব লাগে ঠিক আছে গুড নাইট এভৰিৱান আমি এতিয়া যাবলৈ ওলাইছো আমি এতিয়া যাবলৈ গৈ আছো মানে যোৰহাট টাউনলৈ এওঁ চুলি কাটিব কেলৈ গৈছো তেতিয়াহ'লে জানো ঠিক আছে আমি তেতিয়াহ'লে বেলেগ কাৰণে গৈ আছো যোৰহাট ভিডিঅ'টো ষ্টাৰ্টিংটোৱে কিবা কিবি হ'ল দেখোন আজি কিবা কিবি খাবলৈও গৈ আছো মানে খাম আজি ইয়াত দিনত আমি ভাত নাই খোৱা সেইকাৰণে ভাবিছোঁ ক'ৰবাত কিবা কিবি খাম আৰু ঘূৰি আহিম বতৰটো বহুত বেয়া চাওক মই মেহেন্দি আঁকিছিলোঁ দুইখন হাততে আঁকিছিলোঁ ভালেই লাগিছে এইখন হাতত অকণমান হেভি হ'ল মানে এনেকুৱা ট্ৰেফিক জাম লাগিছে আমি ফচি গ'লোঁ এটা জেগাত ৰ'বলৈকে মানে জাম লাগি আছে ক'ব নোৱাৰোঁ কোন জেগা এইটো কেন্দুগুৰি নিব লাদৈ গৈ পোৱা নাই অঁ কেনেকুৱা ট্ৰেফিক জাম লাগিছে এই ট্ৰাকবিলাক য'ত ত'ত সোমোৱাই দিছে আকৌ আগতো এখন আছে অঁ হ'ব পাৰে মই নাযাওঁ আমি গুৱাহাটীৰ পৰা অহাৰ পিছত যোৰহাটত এবাৰো বিৰিয়ানি খোৱাই নাই সেইকাৰণে আজি বিৰিয়ানি খাওঁ বুলিয়ে ওলাই আহিলোঁ এইখন মাষ্ট বিৰিয়ানি হয় গুৱাহাটীতো আছে এইখন আমি তাত খাইছোঁ আজি ইয়াত টেষ্ট কৰিবৰ কাৰণে দুজন ওলাই আহিলোঁ লং ড্ৰেছ পিন্ধিছা এটা ট্ৰাই কৰিছা এই কৰ্টটো চাইজ এইটো মিডিয়াম তোমাক মিডিয়াম লাগিব নে পেণ্টটো কাপোৰ একো পচন্দ নহ'ল কিন্তু ঘৰলৈ যোৱাৰ আগত দুকাপ চাহ খাওঁ বুলি এই দোকানখনত সোমালোঁ জেবি কলেজৰ ফালে লাইট লগাই দিলে এনেকে ষ্ট্ৰীট লাইট আৰু লাইটকেইটা বিৰাট ধুনীয়াও হয় ন ডিজাইনটো বেলেগ অ' মেলা হৈ আছে ৰখোৱা ইয়াত অ' মেলা হৈ আছে কি কি হৈ আছে এয়া বাণিজ্য মেলা আকৌ ৰখোৱা ক'ৰবাত অ' সপ্ত বাণিজ্য মেলা এয়া বাটত বাণিজ্য মেলা দেখিলোঁ এতিয়া বাণিজ্য মেলাত সোমাম মানে ঘৰলৈ গৈ থাকোঁতে মানে আমি তিয়কলৈ উভতিছিলোঁ কিন্তু মা ভাইটিহঁতে ফোন কৰিলে এতিয়া সেইকাৰণে তিতাবৰ গৈ আছোঁ কি লাগিব তোমাক মেলাত ব'লা ব'লা ঘৰত মইতো নাই শুইছা নাই গভীৰ টোপনি নহয় টোপনি তোমাৰ নাক বাজি গৈছে এনেই নক'বা পাই ব'লা সঁচাকৈ তোমাৰ কি দেখাইছা মই একো ওলোৱাই নাই ৰন্ধা ব'লা তেতিয়াহ'লে এনেই দেখাই আছো এই ষ্টলখন যে প্ৰতিখন মেলাত দেখা পাওঁৱেই আৰু প্ৰতিটো চেলোৱাৰ পিছৰ দাম 1000 টকা হয় মই আগতেও লৈছোঁ কিন্তু আজি চালো হেলোৱা নহ'ল চব্জিকে লোৱাগে যোৱা